এফালে চলিছে দেৱী দুৰ্গাৰ বন্দনা, আনফালে মহিষাসুৰ ৰূপী দানৱৰ গৰ্জন। মুঠেই সুৰক্ষিত নহয় নাৰী। বকুত দাৰে খপিয়াই মাতৃক পুত্ৰই কৰিলে হত্যা। হোজাইত প্ৰেমিকৰ আক্ৰমণত গুৰুতৰভাৱে আহত প্ৰেমিকা। বকুৰ পাৰুকাত চাঞ্চল্যকৰ ঘটনা। দাৰে খপিয়াই খপিয়াই 42 বছৰীয়া মাতৃক পুত্ৰই কৰিলে হত্যা। চোতালত পৰি ৰল তেজেৰে ৰাগনি হৈ পৰা মাতৃৰ মৃধৰ দেহ। ঘটনা সংঘটিত কৰি বকু আৰক্ষী থানাত আত্মসমৰ্পণ কৰে অৰূপ ৰাভাই। পাৰিবাৰিক কণ্ডলৰ বাবে এই ঘটনা সংঘটিত হোৱাৰ সন্দেহ। ইফালে হোজাই দুৰ্গা পূজাৰ আনন্দ উল্লাসৰ মাজত সংঘটিত হৈছে চুৰিকাঘাতৰ ঘটনা। শান্তিবন অঞ্চলত কৃষ্ণনগৰ অঞ্চলৰ যুৱক বিশাল দে প্ৰেমিকাক চোকা অস্ত্ৰৰে ৰেপি দিয়াত যুৱতীগৰাকী গুৰুতৰভাৱে আহত হয়। দুয়োৰে মাজত 4 বছৰ ধৰি চলি আছিল প্ৰেমৰ সম্বন্ধ। বেলেগৰ লগত বিয়া থিৰাং হোৱাৰ বাবে সংঘটিত হল এই ঘটনা। বৰ্তমান আহত যুৱতীগৰাকী কিছু সুস্থ হোৱাৰ বিপৰীতে প্ৰেমিক আছে আৰক্ষীৰ জালত। হোজাইৰ পৰা প্ৰণৱ শৰ্মাৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। এফালে চলিছে দেৱী দুৰ্গাৰ বন্দনা, আনফালে মহিষাসুৰ ৰূপী দানৱৰ গৰ্জন। মুঠেই সুৰক্ষিত নহয় নাৰী। বকুত দাৰে খপিয়াই মাতৃক পুত্ৰই কৰিলে হত্যা। হোজাইত প্ৰেমিকৰ আক্ৰমণত গুৰুতৰভাৱে আহত প্ৰেমিকা। বকুৰ পাৰুকাত চাঞ্চল্যকৰ ঘটনা। দাৰে খপিয়াই খপিয়াই 42 বছৰীয়া মাতৃক পুত্ৰই কৰিলে হত্যা। চোতালত পৰি ৰল তেজেৰে ৰাগনি হৈ পৰা মাতৃৰ মৃধৰ দেহ। ঘটনা সংঘটিত কৰি বকু আৰক্ষী থানাত আত্মসমৰ্পণ কৰে অৰূপ ৰাভাই। পাৰিবাৰিক কণ্ডলৰ বাবে এই ঘটনা সংঘটিত হোৱাৰ সন্দেহ। ইফালে হোজাই দুৰ্গা পূজাৰ আনন্দ উল্লাসৰ মাজত সংঘটিত হৈছে চুৰিকাঘাতৰ ঘটনা। শান্তিবন অঞ্চলত কৃষ্ণনগৰ অঞ্চলৰ যুৱক বিশাল দে প্ৰেমিকাক চোকা অস্ত্ৰৰে ৰেপি দিয়াত যুৱতীগৰাকী গুৰুতৰভাৱে আহত হয়। দুয়োৰে মাজত 4 বছৰ ধৰি চলি আছিল প্ৰেমৰ সম্বন্ধ। বেলেগৰ লগত বিয়া থিৰাং হোৱাৰ বাবে সংঘটিত হল এই ঘটনা। বৰ্তমান আহত যুৱতীগৰাকী কিছু সুস্থ হোৱাৰ বিপৰীতে প্ৰেমিক আছে আৰক্ষীৰ জালত। হোজাইৰ পৰা প্ৰণৱ শৰ্মাৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।